নাবালিকার বিয়া অনুষ্ঠানলৈ গলে বিপদ হব নেকি আপোনাৰ এই প্ৰশ্ন উত্থাপন হৈ আছিল আৰু শেহতীয়াকৈ এনে ঘটনা সংঘটিত হৈছে নাবালিকার বিয়া খাবলৈ গৈ এজন বিপদত পৰিছে ৰঙা ঘৰৰ আলোকী খবলকে হল এগৰাকী লোক নাবালিকার বিয়া খাবলৈ যোৱাৰ বাবে যিহেতু নাবালিকার বিয়া এখনত অনুমতি দিয়া প্ৰতিগৰাকী লোকে দুখী প্ৰতিগৰাকী লোকে দায়ী বুলি উল্লেখ কৰিছিল আৰু তাৰ পাছতে দেখিবলৈ পোৱা গৈছে ৰঙা ঘৰৰ আলোকী খবলকে হৈছে বিয়া খাবলৈ যোৱা এজন লোক নাবালিকার বিয়া খাবলৈ গৈছিল আৰু তাৰ পাছতে ৰঙা ঘৰৰ আলোকী খবলকে হৈছে এজন লোক আৰু সমগ্ৰ ৰাজ্যজুৰি বাল্য বিবাহ বিৰোধী অভিযান অব্যাহত আছে আৰু ইয়াৰ মাজতে নাবালিকার বিয়া খাবলৈ গৈ এজন লোক বিপদত পৰিছে বঙাইগাঁৱত সংঘটিত হৈছে এই ঘটনা অতিথি হৈ পৰিল এতিয়া তেওঁ ৰঙা ঘৰৰ আলোকী নাবালিকার বিয়া খাবলৈ গৈ বিপদত পৰিল লোকজন বঙাইগাঁও আৰক্ষীয়ে ধৰিলে নাবালিকার বিয়া খাবলৈ যোৱা অতিথিক আৰু অতিথিও দুখী হ'ব পাৰে যদিহে বাল্য বিবাহত তেওঁ সন্মতি দিয়ে আৰু বাল্য বিবাহত তেওঁ উপস্থিত হৈছিল বাবেই জহির আলী নামৰ এজন লোকক বৰ্তমান আৰক্ষীয়ে কৰায়ত্ত কৰিছে বঙাইগাঁৱত সংঘটিত হৈছে এই ঘটনা বঙাইগাঁও আৰক্ষীয়ে কৰায়ত্ত কৰিছে বিয়া খাবলৈ যোৱা প্ৰথমজন ব্যক্তিক সমগ্ৰ ৰাজ্যজুৰি নাবালিকার বিয়াক লৈ এতিয়া যথেষ্ট চাঞ্চল্য অব্যাহত আছে তোলপাৰ লাগিছে সমগ্ৰ ৰাজ্যজুৰি ৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো চৰ্চা লাভ কৰিছে এই বিষয়টোৱে ইয়াৰ মাজতে এটা বিশেষ প্ৰশ্ন উত্থাপন হৈছিল যে নাবালিকার বিয়া এখনত সন্মতি দিয়া প্ৰতিগৰাকী লোকে যদি দায়ী তেনেহ'লে বিয়া খাবলৈ যোৱা লোকজনো দায়ী হ'ব নেকি বিয়া খাবলৈ যোৱা লোকজনো দোষী হ'ব নেকি আৰু সেই প্ৰশ্ন উত্থাপন হৈ থকাৰ মাজতে প্ৰথমটো ঘটনা সংঘটিত হৈছে বাল্য বিবাহৰ অতিথি হৈ পৰিল ৰঙা ঘৰৰ আলোকী বঙাইগাঁৱত সংঘটিত হৈছে এই ঘটনা বাল্য বিবাহখনত উপস্থিত হোৱাৰ বাবে জহির আলী নামৰ এজন লোকক আৰক্ষীয়ে কৰায়ত্ত কৰিছে নাবালিকার বিয়া খাবলৈ তেওঁ গৈছিল অতিথি হিচাপে বিয়াখনত তেওঁ উপস্থিত হৈছিল আৰু ইয়াৰ পাছতে বিয়াখনটো ভাঙিছেই আৰু এইগৰাকী লোকো বৰ্তমান আৰক্ষীৰ জালত পৰিছে আৰক্ষীয়ে কৰায়ত্ত কৰিছে নাবালিকা বিয়া খাবলৈ যোৱা এইজন জহির আলীক শেহতীয়া দৃশ্য দেখুৱাইছো টাইম এইটৰ দৰ্শকক বিয়া খাবলৈ গৈ ৰঙা ঘৰৰ আলোকী হ'ল এইজন লোক বঙাইগাঁও আৰক্ষীয়ে এইদৰে গ্ৰেপ্তাৰ কৰি লৈ গৈছে জহির আলীক নাবালিকা বিয়াখনত তেওঁ অতিথি হিচাপে উপস্থিত আছিল আৰু ইয়াৰ পাছতে ৰঙা ঘৰৰ আলোকী হ'বলগীয়া হৈছে আৰক্ষীয়ে কৰায়ত্ত কৰিছে গ্ৰেপ্তাৰ কৰিছে বাল্য বিবাহ খাবলৈ যোৱা প্ৰথমজন ব্যক্তিক